কৰিব অপেক্ষা কঠোৰ তপেৰে দৰ্শন লভি মা কামাখ্যাৰ আহিছে তোমাৰ কন্যা মৰমী তুমি আহিলা সফল হলা তুমি তপস্যাত অৰ্থাৎ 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 অমৰ হল মই সেনাপতি দৈত্যপতি অমৰ হল এই মোৰ দৈত্য ক্ষমা কৰিবা অমৰত্ব বৰ্ণভাত অক্ষম হলো মই মৰমী এয়া কি কৈছ তই তোৰ ওপৰত অতি মূল দীঘাত বিশ্বাস অথচ তই হলি বিফল বেজাৰ নকৰিবা পিতা অমৰত্বৰ পৰিৱৰ্তে মা কামাখ্যাই দিছে তোমাক অজেয় বল পিতা তুমি অজেয় দেৱতা গন্ধৰ্ব যক্ষ নাগ দানৱ আৰু অসুৰৰ হাতত তোমাৰ নহয় মৃত্যু ধন্য মৰমী ধন্য দেৱতা যক্ষ ৰক্ষ অসুৰ দানৱ যদি কাৰো হাতত মোৰ নহয় মৃত্যু তেন্তে মোক মাৰিব কোনে মৰমী এয়াইতো অমৰত্ব বল ধন্য মৰমী চল কৰি ললা তুমি মোৰ দেৱীমাৰ পৰা অমৰত্ব বল মৰমী তুমি কৰাগৈ বিশ্ৰাম ময়ো যাওঁ স্বৰ্গৰ দিশে অভিমানী দেৱতাৰ স্বৰ্গচ্যুত কৰি ৰাজ কৰোঁগৈ মই যাওক পিতা দেৱীমাৰ কৃপাত আপুনি নিশ্চয় বিজয়ী হব ময়ো যাওঁ কৰোগৈ বিশ্ৰাম সেনাপতি বৈদ্যবাহু দৈত্যপতি কত দিন ধৰি মই এই ক্ষণৰ কৰিছিলো অপেক্ষা আৰু অপেক্ষাৰ কৰিবৰ প্ৰয়োজন নাই সেনাপতি বৈদ্যবাহু সাধু স্বৰ্গৰ দিশে চক্ৰ ধৰি যদি বিষ্ণুৱে কৰে যুদ্ধ মহাকুলধৰি ৰুদ্ৰই বাদ কৰে ৰুদ্ৰ তথাপিতো স্বৰ্গচ্যুত হব দেবেন্দৰ কৰত জয়ধানী মেদিনী কপাই স্বৰ্গ মধ্য পাতাল উঠক উঠলি জয় দৈত্যৰাজ মুৰৰ জয় দৈত্যৰাজ মুৰৰ জয় দৈত্যৰাজ মুৰৰ জয় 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 কোলাহল